হেল্ল' এভৰিওৱান, মই ৰঞ্জনাই, মোৰ পাকঘৰ ৰঞ্জনা কিচেনলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে কুশলে আছে বুলি। আজি বনাবলৈ লৈছোঁ মটন কোৰ্মা। আৰু বহুত দিন মটনৰ ৰেচিপি বনোৱা হোৱা নাই যিহেতু গৰম বহুত বেছিকৈ পৰিছে, আৰু আজি এতিয়া মটন লৈ আহিলে ল'ৰাই, গতিকে বনাবলৈ গৈছে যে বনোৱা বহুত দিন খোৱা নাই। আৰু সেই গতিকে মই ভাবিলোঁ যিহেতু মটন বহুত দিন বনোৱা হোৱা নাই, আৰু গতিকে ভাবিলোঁ মটন কোৰ্মাই বনাওঁ। আৰু এই ৰেচিপিটো মোৰ চেনেলতো নাই, আজি সেইবাবে মই ৰেচিপিটো আপোনালোকৰ বাবে আগবঢ়াই দিছোঁ। ৰেচিপিটো শেষলৈকে চাব আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যে আপোনালোকৰ ৰেচিপিটো কেনেকুৱা লাগিলে। যদি আপুনি মোৰ চেনেলত নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই অপশ্যনটো ক্লিক কৰি থৈ যাব, তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে লগে লগে পাব আৰু চাব পাৰিব। এলাহ নকৰিব দেই সেইটো কাম কৰিবলৈ, আৰু অৱহেলাও নকৰিব। আপোনালোকৰ লাইক, কমেণ্ট আৰু এই ছাবস্ক্ৰাইব এইবোৰে বহুত উৎসাহ যোগায় এইবোৰ কিবা কৰি যাবলৈ, নিজৰ ভাল পোৱা কামখিনি কৰি আপোনালোকক দেখাই শিকাই বুজাই যাবলৈ। তেতিয়াহ'লে আহক বনোৱা আৰম্ভ কৰোঁ। মটনখিনি পৰিষ্কাৰ কৰি ধুই লোৱাৰ পিছত পানীখিনি সম্পূৰ্ণভাৱে টুকি লোৱাৰ পাছত মই গামলা এটা লৈ লৈছোঁ। তাৰপাছত লৈছোঁ আদা নহৰু পেষ্ট এক চামুচ। আদা নহৰুখিনি য়েল্ল' কালাৰ যেন হৈ গৈছে, কাৰণটো হৈছে মই তাতে হালধি পিচিছিলোঁ, গতিকে আধা হালধীয়া নিচিনা হৈ গ'ল। তাৰপাছত দিছোঁ দৈ, জিৰা, ধনিয়া সকলোখিনি এচামুচকৈ দিছোঁ, আৰু কাশ্মীৰী চিলি পাউডাৰ এক চামুচ, জ্বলাৰ বাবে যোনটো আছিলে সেইটো এক চামুচ, হালধি অলপ দিছোঁ, আৰু এতিয়া ধুনীয়াকৈ এইখিনি মিলাই দিছোঁ। আৰু তাৰপাছত এইখিনি আধা ঘণ্টাৰ বাবে মেৰিনেট কৰিবৰ বাবে থৈ দিম। আনফালে এতিয়া মই এখন কেৰাহী পাতি তাতে মই ডাঙৰ ডাঙৰকৈ দুটা পিঁয়াজ কাটি লৈছোঁ। সেই পিঁয়াজখিনি মই ৰঙচুৱাকৈ ভাজি ল'ম, যি ঠিক বিৰিয়ানীত যেনেকৈ আমি মছলা ব্যৱহাৰ পিঁয়াজখিনি যেনেকৈ ৰঙচুৱাকৈ ভাজি লওঁ ঠিক তেনেকৈ ভাজি ল'ম। আৰু এতিয়া এইখিনি মই ভাজি আছোঁ। তাৰপাছত এইখিনি এতিয়া উঠাই লৈছোঁ, মোৰ পিঁয়াজখিনি ভজা হৈ গ'ল দেখিছে নহয়, ঠিক এনেকুৱাকৈ। তাৰপাছত এতিয়া বাকী থকা পিঁয়াজখিনিও এনেদৰে ভাজি লৈছোঁ, আৰু ভাজি লোৱাৰ পাছত পিঁয়াজখিনি মই গ্ৰাইণ্ড কৰি ল'ম অকণমান। আৰু এতিয়া মই কুকাৰ এটা পাতি দিলোঁ, কুকাৰটো পাতি মই তাতে পিঁয়াজ ভজা তেলখিনি দি দিলোঁ, আৰু দুই চামুচ দিছোঁ ঘিউ, তাতে মই দিছোঁ ডালচেনি আৰু ইলাচি, ষ্টাৰনিচ আৰু এটুকুৰা জামিত্ৰী দিছোঁ। আৰু সেইখিনি দিয়াৰ পাছত মই মেৰিনেট কৰি থোৱা মাটনখিনি ইয়াত দি দিম, আৰু তাৰপাছত খুব ধুনীয়াকৈ মিলাই দিম গেছৰ ফ্লেমটো ল' কৰি লৈ। তাৰপাছত ঢাকন মাৰি মই 10 মিনিটমান ল' ফ্লেমত এনেকৈ ভাজি থাকিম। আচলতে এই ৰেচিপিটো ল' ফ্লেমতে বনাব লাগে এনেদৰে। তাৰপাছত এতিয়া এইখিনি মই 10 মিনিট প্ৰথমে ভাইখিনি ভাজি ল'ম, আৰু মটনৰ পৰা যিখিনি পানী ওলাব সেই পানীতে এইখিনি ভজা হৈ যাব। আপোনালোকে লাগি ধৰিব বুলি চিন্তা কৰিব নালাগে, কিন্তু মাজে মাজে এপাক দুবাৰমান লৰাই দিলে ভাল। তাৰপাছত এতিয়া মই এই পিঁয়াজখিনি ভাজি লোৱা পিঁয়াজখিনি গ্ৰাইণ্ড কৰি ল'ম অলপ। তাৰপাছত মই ইয়াত লৈছোঁ 10-12টামান আলমণ্ড আৰু কাজু। এই আলমণ্ডখিনি মই বাকলিখিনি গুচাই ল'ম, তিয়াই থৈছোঁ। তাৰপাছত এই দুইখিনি মই এটা খুব ধুনীয়াকৈ সুন্দৰ এটা পেষ্ট ৰেডি কৰি ল'ম। আৰু এয়া 10 মিনিট এইখিনি হৈ গ'ল, এবাৰ ভালকৈ মিলাই দিছোঁ। আৰু তাৰপাছত এতিয়া মই যিখিনি পিঁয়াজ এনেদৰে গ্ৰাইণ্ড কৰি লৈছিলোঁ সেই পিঁয়াজৰ পেষ্টটো ইয়াত দি দিলোঁ, আৰু এইফালে আনফালে আলমণ্ডখিনিও দি দিছোঁ। আৰু এতিয়া এইটো পৰ্যায়তে মই অলপ জোখমতে ইয়াত পানী এড কৰি দিম, আৰু প্ৰথমতে অকণমান ধুনীয়াকৈ মিলাই দিছোঁ। তাৰপাছত অলপ মই নিজৰ জোখত অলপ পানী এড কৰি দিম, আৰু তাৰপাছত আকৌ ঢাকনখন মাৰি আৰু 10 মিনিটমান এয়া ভাজি ল'ম। আৰু নিমখো দি দিলোঁ যিহেতু মই আগতে নিমখ নাই দিয়া। আৰু এতিয়া এই গামলাটো আওখালি, তাৰপৰা মছলাখিনি যিহেতু লাগি আছিল তাতে পানী দিলোঁ, আৰু জোখমতে আৰু অলপ মোৰ জোখমতে গৰম পানী দি দিছোঁ, ভালদৰে মিলাই দিছোঁ, আৰু এতিয়া ঢাকনখন মাৰি দিছোঁ। এতিয়া আৰু 15 মিনিটমান ইয়াত এতিয়া এইখিনি ভাজি ল'ম। আৰু এতিয়া ইয়াত মই এটা বস্তু দিম, যোনটো বস্তু এইটো ৰেচিপিত দিয়া নহয়, কিন্তু মই আমাৰ ঘৰত সকলোৱে ভাল পায়, মইতো আৰুৱে ভাল পাওঁ, গতিকে আৰু সেই নিদিয়া বস্তুটো হৈছে আলু। আৰু এই ৰেচিপিটোত আলু নিদিয়ে, আপোনালোকে স্কিপ কৰিব পাৰে, কিন্তু মানে আমাৰ মাছ মাংস যিহে নাথাকক কিয় আলু নহ'লে যেন গোটেইখন উকা উকা যেন অনুভৱ হয় লাগে, সেইবাবে মই আলু কেইপিচ দিলোঁ, ভালদৰে পুনৰ মিলাই দিলোঁ, আকৌ ঢাকনখন মাৰি দিছোঁ, আৰু 10 মিনিটমান এনেদৰে ল' ফ্লেমত ভাজি লোৱাৰ পাছত ঢাকনি এনেকৈ কুকাৰৰ চিটি এটা চিটি ঢাকনিখন লগাই দিলোঁ, দুটা চিটি মাৰিবলৈ দিম। মটন কোৰ্মা ৰেচিপিটো ল' ফ্লেমত বনাব লাগে, আৰু মই আজি কুকাৰত লাষ্টত ময়ো 20-25 মিনিটমান ভাজিলোঁ ল' ফ্লেমত দি। তাৰপাছত মই কুকাৰত দুটা চিটি মাৰি দিছোঁ, কাৰণ যদি এই মটন সিজিবলৈ সময় বহুত লাগে, আৰু ইমান সময় যদি এনেদৰে আমি ল' ফ্লেমত দি বনাই থাকোঁ বহুত গেছ যাব,
সেই গতিকে অলপ সেইফালেও চিন্তা কৰিবলগীয়া হয়, যিহেতু এতিয়া পৰিস্থিতিটো বেয়া, লকডাউন চলি আছে, আকৌ আজি নিউজত শুনিলো কাইলৈ পৰা বোলে গেছ মানে চিলিণ্ডাৰ এইবোৰৰ কিবা ষ্ট্ৰাইক চলিছে, গতিকে আমিতো এইবোৰ কথা অলপ ভাবিবই লাগিব। সেই গতিকে মই লাষ্টত কুকাৰত এতিয়া দুটা চিটি মাৰি দিলো আৰু এতিয়া কুকাৰটো সম্পূৰ্ণকৈ এয়া ঠাণ্ডা হৈ গ'ল আৰু এতিয়া উলিয়াই লৈ পেলাই আৰু মই চাই লওঁ ভিতৰত, তাৰপাছত অলপ গ্ৰেভিটো অলপ কম কৰি দিম, অলপ অকণমান ডাঠ কৰি দিম, তাৰপিছত অলপ চিমত মই আৰু 5 মিনিটমান থ'ম আৰু ইয়াত এতিয়া গৰম মছলা এড কৰিম, তেতিয়াহ'লে বলত দেখাওঁ কেনেকুৱা হৈছে, যিহেতু এইটো ঠাণ্ডা হৈয়ে গ'ল। কুকাৰটো দুটা চিটি মাৰি সম্পূৰ্ণ ঠাণ্ডা হোৱাৰ পিছত কুকাৰৰ ঢাকনিখন খুলি আৰু 5 মিনিট মই ল' ফ্লেমত দি এনেদৰে ভাজি ললোঁ আৰু এতিয়া মোৰ গ্ৰেভিটো ৰেডি হৈ গ'ল, ডাঠ হৈ গৈছে আৰু এতিয়া গৰম মছলা দিলোঁ, গৰম মছলা দি মিলাই এইখিনি এতিয়া জুতি ল'ব পৰা হৈ গ'ল। খাবলৈ সঁচাকৈয়ে বিৰাটেই টেষ্টি হৈছিলে, মই নিজেই বনাইছোঁ বুলি আপোনালোকক কোৱা নাই, আৰু যদি আপোনালোকে এনেদৰে বনাই খোৱা নাই তেতিয়াহ'লে এতিয়ালৈকে তেতিয়াহ'লে এবাৰ বনাই খাই সোৱাদ লৈ কেনেকুৱা পালে জনাব বুলি আশা কৰিলোঁ। পুনৰ লগ পাম এনেধৰণৰ এটি নতুন ৰেচিপিৰ সৈতে, তেতিয়ালৈকে সকলে ভালে কুশলে থাকক, তাৰে আশাৰে আজিলৈ আহিছোঁ, ধন্যবাদ।